তেল গৰম কৰিলোঁ আৰু এয়া মেৰিনেট হ'বৰ কাৰণে মাংসখিনি থৈ দিছোঁ। আৰু ইয়াত পিঁয়াজ কাটি ল'লোঁ, আলু, আৰু এইফালে আছে নহৰু। আৰু তেল গৰম হ'ব এতিয়া। আজি খানাত মই মাংস বনাই আছোঁ আৰু ৰাইজে কেনেকুৱা পায় খাবলৈ। তো ফ্ৰাই কৰি ল'ম, এতিয়া মাংসটো ভাজি ল'ম। প্ৰথমতে ফ্ৰাই কৰি ল'ম মাংস। এইটো বাকক, এইটো কি মিট মছলা বাকক। এতিয়া মছলা লৈ ল'লোঁ, মিট মছলা, জিৰা মছলা চব মিক্স কৰি মাংসটো ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল। এতিয়া পিঁয়াজ দি দিম, এতিয়া পিঁয়াজ দি অলপ ভাজিম, ভাজি নহৰু দি দিম। খাবা আৰু আজি মাংস, নহৰু দি দিম ইয়াত। এতিয়া নহৰু দি দিলোঁ, তাৰপিছত এতিয়া ভাজি থাকিম। আজি জবৰদস্ত খানা হ'ব আৰু, মজা গোন্ধ ওলাইছে পুৰা। এইখিনি নিমখ ধৰি লওক উতলি আছে, পুৰা গ্ৰেভি হৈ গৈছে আৰু।